নমস্কার পুয়ার শিরোনামলৈ আপোনাক স্বাগতম মই জয়ন্ত মাধব গোস্বামী শিল্পী দিবস উপলক্ষে সাংস্কৃতিক নগরী তেজপুৰত বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানে আয়োজন করেছে বর্ণাঢ্য সাংস্কৃতিক কার্যসূচীর রূপকুঁৱৰ সৃষ্ট গীতেৰে শিল্পীগৰাকীলৈ যাচিছে শ্ৰদ্ধাৰ্ঘ্য তেজপুৰৰ সৃজনী সংগীত মহাবিদ্যালয়ৰ ছাত্ৰীসকলে মাজগাঁও শংকৰ মন্দিৰৰ নৃত্যৰ জৰিয়তে ৰূপকুঁৱৰলৈ যাচিলে প্ৰণিপাত আৰু এনেদৰে নৃত্যৰে শ্ৰদ্ধাৰ্ঘ্য নিবেদন কৰিছে ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালালৈ এই সন্দৰ্ভত আমি আগবঢ়াইছোঁ তেজপুৰৰ পৰা আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ এক ৰিপৰ্ট আজি শিল্পী দিৱস আৰু সৃজনী সংগীত মহাবিদ্যালয়ৰ শিল্পীসকলে এনেদৰে শিল্পী দিৱস উপলক্ষে তেজপুৰত আয়োজন কৰিছে সাংস্কৃতিক কাৰ্যসূচী আৰু আমি এই মুহূৰ্তত দেখুৱাইছোঁ তেজপুৰৰ পৰা এই পৰিৱেশ আৰু তেজপুৰ মাজগাঁওস্থিত যি শ্ৰী শ্ৰী শংকৰদেৱ নাট্য মন্দিৰ সেই নাট্য মন্দিৰত সৃজনী সংগীত মহাবিদ্যালয় এইসকল শিল্পী দলে এই মুহূৰ্তত ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ গীতেৰে তেওঁলোকৰ শিল্পীগৰাকীলৈ শ্ৰদ্ধা জনোৱা পৰিলক্ষিত হৈছে
আৰু বিশ্ববৰেণ্য শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যুৰ দিনটোত ৰাজ্যবাসীয়ে পালন কৰি আহিছে শিল্পী দিৱস হিচাপে। প্ৰথম অসমীয়া কথাছবিয়ে জয়মতী নিৰ্মাণস্থলী গহপুৰৰ ভোলাগুৰি চাহ বাগিচাটো বৰঙাবাৰী শিল্পী সমাজে জ্যোতিৰ আৱক্ষ্য মূৰ্তিত পুষ্পাঞ্জলি অৰ্পণ কৰি সুন্দৰৰ পূজাৰীগৰাকীক স্মৰণ কৰিছে। গীতে মাতে মুখৰিত হৈ পৰিছে ভোলাগুৰি চাহ বাগিচা। জ্যোতিৰ শৈশৱৰ লীলাভূমি ভোলাগুৰি চাহ বাগিচাত এনেদৰেই বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ আয়োজন কৰা হয়। এই সন্দৰ্ভত আগবঢ়াইছো গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ এক ৰিপৰ্ট। মই উপস্থিত আছো গহপুৰৰ ঐতিহ্যমণ্ডিত ভোলাগুৰি চাহ বাগিচাত, আৰু এই ভোলাগুৰি চাহ বাগিচাতে প্ৰথম অসমীয়া কথাছবি জয়মতীৰ নিৰ্মাণ হৈছিল। আৰু জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই কৰ্মস্থলী আৰু মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত জ্যোতি সংগীতে পৰিৱেশ মুখৰিত হৈ আছে ভোলাগুৰি চাহ বাগিচাত। বৰঙাবাৰী শিল্পী সমাজ আহি উপস্থিত হৈছেহি। এনেদৰে সুন্দৰভাৱে তেখেতলে জ্যোতি সংগীত পৰিৱেশন কৰি আছে জ্যোতিৰ আৱক্ষৰ মূৰ্তিৰ সন্মুখত, আৰু বন্তি প্ৰজ্বলন কৰে, পুষ্পাঞ্জলি অৰ্পণ কৰে। মই জানিব চেষ্টা কৰিম, দাদা কওকচোন, যিহেতু আজি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যু তিথি, শিল্পী দিৱস সমগ্ৰ অসমবাসীয়ে পালন কৰিছে, জ্যোতি পাৰ্কৰ পৰিৱেশ কেনেকুৱা? শিল্পী দিৱস অসমৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পিছত অসমীয়া জাতিক এটা সাংস্কৃতিক মাত্ৰা প্ৰদান কৰা, সমস্ত পৃথিৱীত আধুনিক এটা জাতি হিচাপে গঢ়ি তোলাত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি অৱদান, সেই অৱদানক আমি আমাৰ হৃদয়ত ধাৰণ কৰিবৰ বাবে আজি তেখেতৰ ভোলাগুৰি চাহ বাগিচাস্থিত, য'ত জয়মতী চিত্ৰৰ চলচ্চিত্ৰৰ চিত্ৰগ্ৰহণ কৰা হৈছিল, ইয়াৰ ষ্টুডিঅ' আছিল, সেই স্থানত আমি উপৱিষ্ট হৈ তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। ইয়াতে চিত্ৰবন ষ্টুডিঅ' জ্যোতিপ্ৰসাদ আগৰৱালাই তাহানিতেই নিৰ্মাণ কৰিছিল, আৰু আছে এতিয়া জ্যোতি সংগীতৰ পৰিৱেশে মুখৰিত হৈ আছে জ্যোতি পাৰ্কৰ চৌহদ। দাদা আছে, দাদা কওকচোন, যিহেতু আজি শিল্পী দিৱস, এই পবিত্ৰখনত কি ক'ব? আমি আজি জ্যোতিপ্ৰসাদ আগৰৱালাৰ 70তম জন্ম মৃত্যু দিৱসত আমি তেওঁ শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আৰু 1933 চনতেই স্থাপন কৰা জ্যোতি চিত্ৰবনত প্ৰথম অৰ্থ অসমীয়া কথাছবি 1935 চনত জয়মতীয়ে মুক্তি লাভ কৰিছিল। আমাৰ ভোলাগুৰি চাহ বাগিচা গহপুৰ অসমৰ কাৰণে গৌৰৱৰ বিষয়। আমি তেওঁক আজিৰ দিনটো শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। নিশ্চয়কৈ আজি গহপুৰৰ বিভিন্ন স্থানত আচলতে এনেদৰে শিল্পী দিৱস উদযাপন কৰা হৈছে, আৰু জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি জয়মতী ছবি নিৰ্মাণস্থলী ভোলাগুৰি চাহ বাগিচা, ইয়াতো আচলতে বৰঙাবাৰী শিল্পী সমাজ আহি উপস্থিত হৈছেহি। জ্যোতি সংগীতেৰে মুখৰিত হৈ পৰিছে চৌপাশ। আচলতে ক'ব লাগিব ভোলাগুৰি চাহ বাগিচাৰ এক ঐতিহ্য আছে, যি ঐতিহ্যৰ দ্বাৰা এতিয়া গহপুৰৰ সমগ্ৰ অসমতে আচলতে ভোলাগুৰি চাহ বাগিচা জিলিকি আছে, আৰু এনেদৰে আজি গহপুৰৰ বিভিন্ন প্ৰান্তত উদযাপিত হৈছে শিল্পী দিৱস। আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 70 সংখ্যক মৃত্যুবাৰ্ষিকীত ৰাজ্যজুৰি আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচীৰ। সুন্দৰৰ পূজাৰীগৰাকীক শ্ৰদ্ধাঞ্জলি জনাই প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিশেষ কাৰ্যসূচীৰ। বিভিন্ন দল, সংগঠন, অনুষ্ঠান প্ৰতিষ্ঠানে আয়োজন কৰিছে শিল্পী দিৱসৰ। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে মহানগৰীতো সুন্দৰৰ পূজাৰীক স্মৰণ। গুৱাহাটীৰ জিলা পুথিভঁৰালত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত আয়োজন কৰা হৈছে মহানগৰীৰ চৰকাৰৰ ভেকু ভাওনাৰ এখন ছবি। এই মুহূৰ্তত স্পষ্ট হৈছে জ্যোতিৰ প্ৰতিমূৰ্তিত বন্তি জ্বলাবলৈ আহৰি পোৱা নাই ৰাজ্যৰ সাংস্কৃতিক পৰিক্ৰমা দপ্তৰে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ মহানগৰীৰ জিলা পুথিভঁৰালত থকা জ্যোতিৰ প্ৰতিমূৰ্তিত এগচি বন্তি জ্বলাবলৈ আহৰি নহ'ল ৰাজ্যৰ সাংস্কৃতিক পৰিক্ৰমা দপ্তৰৰ। 10 বাজি গ'ল, এই পৰ্যন্ত এই প্ৰতিমূৰ্তি চাফ চিকুণৰ নামতো কোনোধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল, আৰু তাৰ সমান্তৰালকৈ এই পৰ্যন্ত এই মুহূৰ্তলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নহ'ল শিল্পীগৰাকীক স্মৰণ কৰিবলৈ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাক এনেদৰে চৰমভাৱে উপেক্ষা কৰা হ'ল গুৱাহাটীৰ মাজমজিয়াত। শনিবাৰে সকলো জল্পনা কল্পনাৰ ওৰ পেলাই সমগ্ৰ দেশজুৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভাৰম্ভ কৰিলে টীকাকৰণ অভিযানৰ। কৰোণাৰ বিৰুদ্ধে মহাযুঁজ আৰম্ভ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, আৰু কালিৰ দিনটোতে 151,000 লোকে ভেকচিন গ্ৰহণ কৰিলে। ভেকচিন লোৱাৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অভয়বাণী দিয়াৰ বিপৰীতে কোভাক্সিন ভেকচিন লোৱাৰ ফলত যদি কোনো পাৰ্শ্বক্ৰিয়া হয় তেনেহ'লে ক্ষতিপূৰণ দিয়াৰ কথা ঘোষণা কৰিছে ভাৰত বায়'টেকে। দেশত অব্যাহত থাকিব এতিয়াৰে পৰা ভেকচিনেশ্যনৰ কাৰ্যসূচী।
কোভিড নাইন্টিন মহামারিয়ে বৃদ্ধি করলে পরস্পর নির্ভরশীলতা করোনা বিরুদ্ধে একত্রিত হয়ে যুঁজ দিলে সমগ্র দেশে ভ্যাকসিন প্রদানের ঘোষণার পাছত পুনের প্রয়োজন হব সকলরে সঁহারি একমাত্র সকলরে একত্রিত শক্তিরে দেশের আমি নির্মূল করব করোনা মহামারী এই ক্ষেত্র প্রতিটি খোঁজতেই আপনার সহযোগী হব নেটওয়ার্ক এইটিন আর সেই উদ্দেশ্যে নেটওয়ার্ক এইটিনে আরম্ভ করেছে ক্যাম্পেইন সঞ্জীবনী এ শট অফ লাইফ সকলো সুরক্ষিত নহলে কোনো সুরক্ষিত হব নোৱাৰে এই বিশ্বাসেৰে প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে ভেকচিন সুনিশ্চিত কৰাৰ লক্ষ্য নেটৱৰ্ক এইটিনৰ পুৱাৰ শিৰোনামত সময় হ'ল এটি বাণিজ্যিক বিৰতিৰ গোৱালপাৰা জিলাত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে বনৰীয়া হাতীৰ উপদ্ৰৱ নিতৌ জিলাখনৰ বিভিন্ন প্ৰান্তৰ গাঁৱত প্ৰৱেশ কৰি বনৰীয়া হাতীয়ে ঘৰ দুৱাৰ ভাঙি গৃহহীন কৰিছে একাংশ লোকক নিশা বনৰীয়া হাতী এটাই জিলাখনৰ ধনুভাঙাৰ মাদাং গাঁৱত শাৰদা দাস নামৰ এগৰাকী দুখীয়া মহিলাৰ বাসগৃহ এটা ভাঙি বিশ্বৰ ক্ষতি সাধন কৰে হাতীটোৰ আক্ৰমণৰ পৰা কথম্পিহে প্ৰাণ ৰক্ষা পৰে শাৰদা দাস নামৰ মহিলাগৰাকীৰ আনহাতে একে স্থানতে বনৰীয়া হাতীটোৱে বহুসংখ্যক কল গছ খাই ভাঙি বিস্তৰ ক্ষতি সাধন কৰে যাৰ পৰিপ্ৰেক্ষিতত লক্ষাধিক টকাৰ ক্ষতি হয় দুই যুৱক কল খেতিয়কৰ এটা বনৰীয়া হাতী আহি মানে কল বাগানবিলাক চুৰমাৰ কৰি খালে আৰু আমি খেদিছিলোঁ কিন্তু সিহঁতে নাযায় বহুত চতা জুই লগাইও মানে কামটো কৰিছিলোঁ কিন্তু সিহঁতে নাযায় সেইখিনি এৰিয়াত মুঠতে বনৰীয়া হাতীয়ে বহুত মানে আমাৰ ক্ষতি কৰি আছে মানুহ সেই তাৰ পৰা তো মাৰাতে সেই এটা আউজিহীন আছে বাবুতা এই খৰ্তা ক্ষতি কৰিল আৰু হিমখা ক্ষতি কৰিল আৰু কিবা বস্তুকো টেপলা কৰিছে লেখাপানী আৰু জাগুনত অবাধ ৰূপত বৃদ্ধি পাইছে ড্ৰাগছৰ বেহা জাগুনৰ লাকলা কাৰ্পুং পুলি আদি বিভিন্ন অঞ্চলত এতিয়া সুলভ হৈ পৰিছে ড্ৰাগছ ড্ৰাগছৰ বিৰুদ্ধে মাজে সময়ে অভিযান তীব্ৰতৰ কৰিছে লেখাপানী আৰু জাগুন আৰক্ষীয়ে লেখাপানী আৰক্ষী বিষয়া পুৰঞ্জয় বৰা আৰু জাগুনৰ আৰক্ষী বিষয়া বিজু দাসৰ নেতৃত্বত যোৱা এটা দলে জেমছ মুৰাৰ ঘৰত অভিযান চলাই বুজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হয় লগতে ড্ৰাগছ জোখা যন্ত্ৰ খোৱা সামগ্ৰীও জব্দ কৰা হয় আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ বেপাৰী জেমছ মুৰা বিজনেছটো কেতিয়াৰ পৰা কৰি আছে মই কৰা নাই এতিয়া আগৰ পৰা কৰি আছে তোৰ ঘৰৰ পৰাই বস্তু পোৱা গৈছে মোৰ ঘৰৰ পৰা কৈছে এতিয়া মইতো নাছিলোঁ না মানুহজনীয়ে আছিলে আৰু কোন কোন জড়িত আছে জড়িত আছে এতিয়া কোনে কোনে আছে মাইকী মানুহখিনি আছে আৰু এতিয়া কোনে কোনে কৰিছে এতিয়া মই প্ৰচণ্ড শীতত কঁপিছে ৰাজ্যবাসী কুঁৱলী আৱৰি ধৰিছে চৌদিশ দহ ফুট আঁতৰৰ দৃশ্য এতিয়া চকুৰে মণিব নোৱাৰা অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথসমূহত এতিয়া ভয়ংকৰ অৱস্থাই বিৰাজ কৰিছে ডাঠ কুঁৱলীৰ বাবে নগাঁৱৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা এই মুহূৰ্তত আমি আগবঢ়াইছোঁ আমাৰ সাংবাদিক নীলোৎপল বৰাৰ এক ৰিপৰ্ট আজি পুৱাৰে পৰা ঘন কুঁৱলীয়ে সমগ্ৰ ৰাজপথ চালি যোৱাৰ ফলত ব্যাপক অসুবিধাৰ সন্মুখীন যান বাহন চালকসকল আমি দেখুৱাইছোঁ বৰ্তমান এয়া নগাঁৱৰ বৰঘাট বাইপাছৰ দৃশ্যাংশ বৰ্তমান দেখিবলৈ পোৱা গৈছে যে পুৱাৰে ভাগৰ পৰা ব্যাপক হাৰত কুঁৱলি পৰাৰ ফলত যান বাহনৰ চালকসকলখিনি ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে আৰু উজনি নামনিলৈ অহা যোৱা কৰা প্ৰতিজন যান বাহন চালকেই বৰ্তমান এই কুঁৱলীৰ মাজেৰে যাবলগীয়া হৈছে যান বাহন চালকসকলে কোনো ধৰণৰ বৰ্তমান দেখিবলৈ পোৱা গৈছে যে যি পোৱাৰ ভাগত সকলোৱে হেডলাইট অন কৰি যান বাহন চলাবলগীয়া হৈছে কিন্তু আৰক্ষী বৰ্তমান বৰঘাট আমি বাইপাছ চকত আছোঁ যথেষ্ট যিহেতু এই যি আৰক্ষী চকীখনৰ যথেষ্ট গুৰুত্ব আছে আৰু যিহেতু ইয়াত যথেষ্ট দুৰ্ঘটনা প্ৰায়ে সংঘটিত হয় সেয়ে আৰক্ষী সাজু হৈ আছে আমি ৰাজেন দা আছে বৰঘাট আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া ৰাজেন দা মই আপোনাৰ পৰা ব্যৱস্থা কৰিম যথেষ্ট কুঁৱলী পৰিছে আৰু এনেকুৱা কুঁৱলীত কিন্তু এক্সিডেণ্ট খুব বেছিকৈ হয় মানে ঘটনা হ'ল কি আজি ঠিক 4টামান বাজি পৰাই যথেষ্ট কুঁৱলী এই বৰঘাট বাইপাছ চকত বুলিয়েই নহয় গোটেই নগাঁও ডিষ্ট্ৰিক্টতে কুঁৱলীৰ প্ৰকোপটো আজি অলপ বেছি হৈছে গতিকে সেইকাৰণে আমি বৰঘাট বাইপাছ চকত আমি তহলদাৰী এটা পেট্ৰলিং পাৰ্টি আমি মানে নিয়োগ কৰিছোঁ আৰু ময়ো নিজে ইয়াতে ঘূৰা পকা কৰি আছোঁ যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় বা কোনো
গাড়ি চালকে আহি পেলাই ইয়াতে এক্সিডেণ্ট সংঘটিত কৰিব নোৱাৰে, সেইকাৰণে আমি টহল দি আছোঁ বৰ্তমান। আৰু আৰক্ষীৰ বাবে যথেষ্ট কিন্তু বিপদজনক, কাৰণ যিহেতু এই যি কুঁৱলি, এই কুঁৱলিৰ মাজত কিন্তু ইখন গাড়ীৰ পৰা সিখন গাড়ী কোনোপধ্যে দেখা নাযায়, যাৰ পৰিপ্ৰেক্ষিতত যথেষ্ট এক বিপদসংকুলভাৱে যাত্ৰা কৰিবলগীয়া হয়। সেয়ে সকলো সাৱধান হোৱা উচিত। এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব, অতি সুন্দৰ হৈ উঠিছে ৰাজপথ, কিন্তু তাৰ লগে লগে কিন্তু সকলোৰে বাবে বিপদো আহিছে, কাৰণ যিহেতু দেখিবলৈ পোৱা গৈছে কুঁৱলিৰ বাবে, ঘন কুঁৱলিৰ বাবে কোনো ধৰণৰ ইফাল ইফালে সিফালে কোনো ধৰণৰ যান বাহনসমূহ ধৰিব নোৱাৰি, বা কি আছে আগত একো ধৰিব নোৱাৰি, একো মনিবই নোৱাৰি। গতিকে সকলোৱে সাৱধানে হৈ উজনি নামনিলৈ যিসকল যাত্ৰী যাত্ৰা কৰিছে তেওঁলোকে সাৱধান হৈছে যান বাহন চালকসকল। কিন্তু আমি দেখুৱাইছোঁ আজি পুৱাৰে পৰা ব্যাপক হাৰত কুঁৱলি পৰিছে নগাঁও জিলাত বা মধ্য অসমত, যাৰ পৰিৱেশত কিন্তু ৰাজপথসমূহত দেখিবলৈ পোৱা গৈছে। ইয়াৰে সৈতে পুৱাৰ শিৰোনামৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।